বিহালিক লৈ সম্মিলিত মঞ্চৰ নিমিলা অংক মঙলবাৰৰ নিশা কংগ্ৰেছৰ জৰুৰী বৈঠকতো নুলাল সমাধান অদ্যপি ঘোষণা হোৱা নাই বিহালি সমষ্টিৰ প্ৰাৰ্থীৰ নাম চি পি আই এম এলক বিহালি এৰি দিয়াৰ দাবীত অটল অসম সন্মিলিত মৰ্চা ধলাইত বিজেপিৰ পাছত এইবাৰ কংগ্ৰেছৰ বিদ্ৰোহ কাছাৰৰ ধলাই সমষ্টিত একেলগে কংগ্ৰেছ দলৰ বাৰজন নেতাৰ দল ত্যাগ বিজেপিক ৱাক অভাৰ দিবলৈ ধ্ৰুৱজ্যোতি পুৰকাশক টিকট দিয়াৰ অভিযোগ মঙলবাৰে মনোনয়ন দাখিল কৰিছিল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী নিৰ্বাচনৰ প্ৰাক্ষণত পুনৰ কামাখ্যাত একনাথ সিন্ধে মা কামাখ্যাৰ দৰ্শনৰ বাবে দলে বলে আহিছে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীগৰাকী দুবছৰ পূৰ্বে কামাখ্যাত দৰ্শন কৰিয়েই মহাৰাষ্ট্ৰ চৰকাৰ গঠন কৰিছিল সিন্ধেই মন্দিৰ দৰ্শনৰ পাছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎকাৰৰ সম্ভাৱনা চামগুৰিত নিৰ্বাচনী প্ৰচাৰৰ মাজতে সমূহ সমৰত কংগ্ৰেছ বিজেপি একে সময়তে একে ঠাইতে শাসক বিৰোধী নিৰ্বাচনী সভাক লৈ উত্তপ্ত পৰিস্থিতি সাংসদ ৰকিবুল হুছেইনৰ সন্মুখতে বিজেপি কৰ্মীয়ে দিলে গ' বেক ধ্বনি ডিব্ৰুগড়ত বাঁহৰ পাতি ট্ৰেডিং কেলেংকাৰীৰ ক্ষিপ্ৰ তদন্ত চি বি আই শীঘ্ৰেই চুমি বিশাল তাৰ্কিকক জিম্মাত ল'ব চি বি আয়ে ডিব্ৰুগড় কাৰাগাৰত বন্দী চুমি বিশাল তাৰ্কিকক জিম্মাত ল'বলৈ চি বি আইক অনুমতি আদালতৰ ৰাছিয়াত ব্ৰিক্ছ সন্মিলনত অংশগ্ৰহণ ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰাছিয়াৰ ৰাষ্ট্ৰপতি পুটিনৰ সন্মুখত ইউক্ৰেইনত শান্তি স্থাপনৰ পোষকতা মোদীৰ ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধবিৰতিত সহায় কৰিবলৈ সাজু ভাৰত